friends, welcome back to my YouTube channel Goutamborahvlogs. Friends, okol, aaj mui aku apnalo kor khon mukhle yata notun video loye isu. Aru aaj video tun mui apnalo kor amar Narayanpurer kete ban bikhay zaga dekhon bolibe isu. Mui aha koru apnalo kor video tu sahi nishoy bhal babu. Tende ahok friends okol aaj video tu aramu koru. Friends okol, bortoman mui ahi palu amar Narayanpurer nimito hoy thoka. Amar Madhavdev kolakhetto. Yeah, so my Madhavdev Kolakhetto main gate to asu ekone main gate kono bo aru banai ase bortoman sampurna hua nai ei gate kono di amar Kolakhetto le khumai jabo para hobo odike ahok friends okol ami Kolakhetto bhitor le khumai jao সব ফ্রেন্ডস সকল মই আপোনালোকক দেখাইছো ইয়াতে এখন পার্ক হবো ইয়া বস্তুবোৰ আনি থোৱা আছে বনাই আছে যেতিয়া ইয়াত কনস্ট্রাকশনৰ কাম চলি আছে সব মই আপোনালোকক চাৰিওফালে দেখাবলৈ চেষ্টা কৰিছো যেতিয়া ইয়াত কনস্ট্রাকশনৰ কাম চলি আছে আৰু এটো এটা বিশেষকে বহুত ডাঙৰ প্ৰজেক্ট হয় অলপ দিন লাগিব সম্পূৰ্ণ হৈ উঠিবলৈ সব ফ্রেন্ডস সকল এটো ষ্টেডিয়াম বনাই থকা হৈছে আৰু ষ্টেডিয়ামৰ এটো বাহিৰ সাইড হয় মই ভিতৰলৈ গৈ আপোনালোকক দেখুৱাম ষ্টেডিয়ামৰ বাহিৰ সাইডে এবিলাক পিছলৈ দোকান হ'ব সাগে দোকান ঘৰ নিচিনা বনাইছে দোকানৰ সম্ভাৱনা আছে দোকান ঘৰ হ'ব আৰু এইটো ষ্টেডিয়ামটো মই আপোনালোকক ভিতৰলৈ গৈ দেখুৱাই আছো এই ষ্টেডিয়াম পালোহি মোৰ লগত আছে আজি মোৰ ভাইটি অনুৰাগ আমি দুইটা আহিলোঁ আজি কলাক্ষেত্ৰখন আপোনালোকক দেখুৱাও বুলি এয়া চাওক ইয়াত এখন ষ্টেডিয়াম বনাই আছে মই কৈছোঁ কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে আৰু পিছলে যেতিয়া কলাক্ষেত্ৰখন সম্পূৰ্ণ হ'ব মই আপোনালোকক নিশ্চয় দেখুৱাম আপোনালোকে চাব পাৰিব আমাৰ ওচৰৰ ফ্ৰেণ্ডখিনিয়েতো দেখিছেই আহিছেও আৰু যেতিয়া সম্পূৰ্ণ হৈ উঠিব সঁচাই খুব এখন ভাল লগা ঠাই হৈ পৰিব এখন আৰু আপোনালোকে জানেই যে শংকৰদেৱ কলাক্ষেত্ৰ আমাৰ গুৱাহাটীত আছে পাঞ্জাবাৰীত আৰু তাৰপিছতে এইখন মাধৱদেৱ কলাক্ষেত্ৰ হ'ব মাধৱদেৱ এইকাৰণেই নামাকৰণ কৰা হৈছে মাধৱদেৱ কলাক্ষেত্ৰ কাৰণ সকলোৱে জানে যে মাধৱদেৱ আমাৰ নাৰায়ণপুৰতেই মাধৱদেৱৰ জন্মস্থান মই মোৰ এটা ভিডিঅ'ত দেখুৱাইছিলোঁ মাধৱদেৱৰ জন্মস্থানখন গতিকে সেই মাধৱদেৱৰ নামেৰেই নামাকৰণ কৰা হৈছে মাধৱদেৱ কলাক্ষেত্ৰ সঁচাই এটা খুব সুন্দৰ নাম দিয়া হৈছে সুন্দৰ নামাকৰণ কৰা হৈছে সেইকাৰণে আমি নাৰায়ণপুৰবাসী হিচাপে সঁচাই গৌৰৱান্বিত আহক আমি কলাক্ষেত্ৰখন ভালদৰে চাওঁ আপোনালোকক একদম ওপৰৰ পৰা এই ষ্টেডিয়ামৰ ওপৰৰ পৰা গোটেই ভিউটো দেখুৱাবলৈ এবাৰ চেষ্টা কৰিম আপোনালোকে চাই নিশ্চয় ভাল পাব এইখন আপোনালোকে দেখা পাইছে এইখনেই হ'ব মেইন গেটখন এইপিনেদি গেটখনেদি সোমাই আহিব লাগিব এয়া চাওক আপোনালোকে গোটেই ভিউটো মই আপোনালোকক এবাৰ দেখুৱাইছোঁ চাওক ফ্ৰেণ্ডছ সকল মই দেখুৱাইছোঁ এইখন হৈছে বেক মানে বেক চাইডৰ গেটখন এইখন গেট মই পঞ্চায়তৰ গেটখন আপোনালোকক দেখুৱালোঁ আৰু এইখন হৈছে বেক চাইডৰ গেট এইখনেদিও ওলাব পৰা যাব ওলোৱা সোমোৱা কৰিব পৰা যাব দুফালে দুখন গেট আছে মেইন গেট ফ্ৰেণ্ডসকল আপোনালোকে মোৰ বেক চাইডে এজোপা বকুল গছ দেখিছে এজোপা বকুল গছ আৰু জনামতে এই গছজোপা শ্ৰী শ্ৰী বদুলা আটাদেৱে বদুলা আটা পুৰুষে নিজ হাতে ৰোপণ কৰিছিল 1636 চনত গতিকে তেতিয়াৰ পৰা এই গছজোপা ইয়াত আছে চাওক ফ্ৰেণ্ডসকল মই আপোনালোকক গছজোপা দেখুৱাইছোঁ Thank you.
ফ্ৰেণ্ডসকল, এইখিনিতে আপোনালোকক জনাওঁ যে এই মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ নামত স্থাপন কৰা এই কলাক্ষেত্ৰভাগ ইংৰাজী 2007 চনৰ ইংৰাজী 23 মাৰ্চ তাৰিখে আমাৰ অসমৰ মুখ্যমন্ত্ৰী, তেখেত ইতিমধ্যে স্বৰ্গগামী হ'ল, সকলোৱে জানে, অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে এই কলাক্ষেত্ৰভাগৰ আধাৰশিলা স্থাপন কৰিছিল। আৰু সেয়ে মই আপোনালোকক কৈছোঁ, এইটো যিহেতু এটা বিৰাট ডাঙৰ প্ৰজেক্ট আৰু এইটো সম্পূৰ্ণ হৈ উঠোঁতে কিছু সময় লাগিব, আমি আশা কৰোঁ খুব সোনকালে যাতে এই কলাক্ষেত্ৰভাগ সম্পূৰ্ণ হৈ উঠে আৰু তাৰেই কামনা কৰিছোঁ। ফ্ৰেণ্ডসকল, এইবাৰ মই আহি পালোঁ আমাৰ নাৰায়ণপুৰৰ গ্ৰীণ পাৰ্কলৈ। এইখন পাৰ্ক খোলা বেছিদিন হোৱা নাই, প্ৰায় 10-12 দিনমান হৈছে অপেনিং কৰা, সৰু এখন পাৰ্ক। কেতিয়াবা আপোনালোক আহিলে নাৰায়ণপুৰ, একেবাৰে নাৰায়ণপুৰ চেণ্টাৰটোৰ লগতে লাগি আছে, আমাৰ ফুলনি থানভাগলৈ সোমাই যোৱা ৰাস্তাটোতেই আছে, আপোনালোকে কেতিয়াবা সোমাব পাৰিব অকণমান আবেলি সময়ত বা গধূলি সময়ত মনটো ভাল লগাবৰ কাৰণে। আহক মই আপোনালোকক নাৰায়ণপুৰ এই গ্ৰীণ পাৰ্কখনৰ এটা ভিউ দেখুৱাওঁ। To stop this world from spinning, like Superman, you were the only one to find the strength in all that I was dealing with. This life like kryptonite, and if you keep me close every minute in this hourglass, you hold.
সকল মই আপোনালোকক কৈছিলোঁ যে মই আজি নারায়ণপুরৰ কেইটামান বিশেষ জায়গা আপোনালোকক দেখুৱাম আৰু সেই অনুপাতে একেবাৰে শেষত আহি পেলাই মই নারায়ণপুরৰ আমাৰ আপোনালোকে জানে মোৰ ঘৰ নারায়ণপুর পানবাৰীত গতিকে পানবাৰীৰ আমাৰ এখন দলনি আছে মেইন ৰাস্তাৰ কাষতে বিহপুরিয়া নারায়ণপুর সংযোগীৰ মেইন ৰাস্তাৰ কাষতে আমাৰ এখন দলনি আছে গতিকে মই সেই দলনিখনৰ প্ৰাকৃতিক সৌন্দৰ্য আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ আৰু এই কাৰণে দেখুৱাম বুলি ভাবিছোঁ যে তাৰ এটা সেই দলনিখনৰ এটা বিশেষত্ব আছে আৰু সেই বিশেষত্বটোনো কি তাকে জানিবলৈ আহক আমি চাওঁ। ফ্ৰেণ্ডসকল মই যিহেতু আমাৰ দলনিখনৰ এটা বিশেষত্ব আছে বুলি কৈছিলোঁ কাৰণ বিশেষত্বটোনো কি তাকে মই আপোনালোকক জনাইছোঁ যে পদুম ফুল হয়তো আজিকালি প্ৰায়খিনি ল'ৰা ছোৱালীয়ে পদুম ফুল কি বস্তু বুজিয়ে নাপাব গতিকে পদুম ফুল কেনেকুৱা পদুম ফুল কেনেকৈ পদুমৰ এখন পদুমৰ দলনি আছে আমাৰ ইয়াত গতিকে মই পদুম ফুলখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই ভাবোঁ আপোনালোকে নিশ্চয় এই পৰিৱেশটো চাই ভাল পাব। এয়া আপোনালোকে দেখিছে এইটোৱেই হৈছে আমাৰ নারায়ণপুর আৰু বিহপুরিয়া সংযোগী পথ নারায়ণপুর আৰু বিহপুরিয়া সংযোগী বিহপুরিয়াৰ সংযোগী পথ এইটো আৰু এইখনে হৈছে আমাৰ দলনিখন এয়াই হৈছে আমাৰ পানবাৰী গাঁও আৰু আমাৰ গাঁৱৰ বিশেষ আকৰ্ষণ এই দলনিখন মই এতিয়া বিশেষকৈ পানীৰ কাৰণে মই যাব নোৱাৰিম কিন্তু আঁতৰৰ পৰাই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইখন বিৰাট ডাঙৰ বহুত দূৰলৈকেহে দেখিছে আপোনালোকে বহুত দূৰলৈকে এইবিলাক পদুম ফুল আছে কাৰণ আজিকালি পদুম ফুলটো প্ৰায় বিৰলেই হৈছে দেখিবলৈ পোৱা নাযায় কিন্তু মই দেখুৱাইছোঁ আপোনালোকক সেয়া পদুম ফুল এয়া চকীত ধুনীয়াকৈ পদুম ফুল ফুলি আছে এয়া চাওক ফ্ৰেণ্ডসকল মই আপোনালোকক দেখুৱাম বুলি ভাবিলোঁ যেতিয়া একদম নামিয়ে আহিলোঁ মই পূৰা পানীত নামি আছোঁ চাওক বেছি ওচৰলৈ যাব নোৱাৰি এইপৰা পদুম ফুল মাজলৈ গ'লে বহুত বেছি পদুম ফুল পোৱা যায় কিন্তু মই মাজলৈ যাব নোৱাৰিম গতিকে ইয়াৰ পৰাই আপোনালোকক দেখুৱাইছোঁ এইপৰা পদুম ফুল ছিঙি লৈ যাবলৈ মন গৈছিলে কিন্তু ফুলপাহ ইমানেই ধুনীয়া ছিঙিবলৈ মোৰ মনটোৱে নক'লে গতিকে মই ছিঙিব নোৱাৰোঁ আপোনালোকক পদুম ফুল দেখুৱাবলৈ গৈ মোৰ ভৰি দিয়া জোক ফ্ৰেণ্ডসকল এয়া আহি পেলাই আমাৰ দুজন একদম হেৰি ফ্ৰেণ্ড এয়া নীলোৎপল শইকীয়া আৰু আমাৰ এয়া মানস দুইজন আহি পালেহি আমাৰ ওচৰত এতিয়া আমি এয়া পানবাৰী দলনিতে লগ হৈছোঁ আৰু আমি আহক আপোনালোকক পানবাৰী দলনিৰ সৌন্দৰ্য উপভোগ কৰাওঁ।